Namaskar, Swagatam Janaisu mor YouTube channel PM Craft and Creation aloi. Yar agor tu video moi apnalokor logot share korisilu Krishna Nittor pusak joror cutting aru iyat moi share korim sei pusak jornu kene dhorone silai ki ki process ase gotekhini iyate share korim gotike sai thok video tu pun prothomote etu back side or etu part katisilu tar logot front part or bahu duta join korim. ধৰণে বাহুগিতা জয়েন কৰি লোৱাৰ পাছত এটো হৈছে ৰাইট সাইডৰ পাৰ্ট আৰু কিটো হৈছে লেফট সাইডৰ পাৰ্ট এতিয়া ইয়াতে লেস ইউজ কৰিম ভিডিওটো দেখাৰ ধৰণে কিখিনিৰ পৰা লেসটো আৰম্ভ কৰিম আৰম্ভ কৰি গুটেই নেকটো কভাৰ হোৱাকে লেসটো লগাম আৰু এখিনতে দুডাল ৰছী লেসটো লগাওঁতে লগাই যাম কাৰণ যেটো সুলাটো ৰছীৰে পিনিব লাগিব গুটিকে ৰছিডাল লগতে লগাই গলে ফিনিশিংটো ভাল থাকে এনে ধৰণে উতে ডিগিটোতে ৰছিডাল সৰি পাইপিনডাল লগাই যাম আৰু এনে ধৰণে লেসটো লগোৱাৰ পাছত লেফট সাইডৰ যেটো ভাগ আছে সেফালো মই দুডাল ৰছি লগাই দিছো কাৰণ ভিতৰ ফালে কাপোৰটো ৰছি লগাব লাগিব এই দুডাল এনে ধৰণে ৰছি লগাইছো আৰু ৰাইট সাইডেও ইফালে ৰছিডাল লগাই দিছো এয়া এখিনি কাম কমপ্লিট হল এতিয়া এতিয়া হাত দুটা জয়েন কৰিম হাত দুটাটো মই ধুনিয়াকে পাইপিন লগাই ললো হাত দুটা জয়েন কৰা হৈ গল ইয়াত মই ভিতৰ লৈকে পাইপিনটো লগোৱা নাই লেফট সাইডত কাৰণ সেটো ভিতৰ ফালে সোমাই থাকিব যেহেতু এতিয়া কাপোৰটো লুটিয়াই ললো একেবাৰে ফিনিশিং সিলনিটো মাৰি দিম এনে ধৰণে লুটিয়াই ললো ফিনিশিং সিলনিটো মাৰোঁতেও ৰছীকেইডাল য'ত য'ত দৰকাৰ হ'ব সেইখিনি ইয়াতে দি পেলাই একেবাৰতে চিলাই যাম এনেধৰণে দুডাল ৰছী লাগিব আৰু সিটো চাইডো এনেধৰণে মই দেখুৱাৰ ধৰণে ৰছীকেইডাল লগাই একেবাৰতে ফিনিশিং সিলনিটো মাৰি দিম তেতিয়া আৰু পিছত বেলেগকৈ আকৌ ৰছী জইন কৰি থাকিব নালাগে এনেদৰে ফিনিশিং সিলনিটো মাৰিলোঁ আৰু তলফালেও যিটো পাতলি আছিলে সেইটোও মাৰিলোঁ এতিয়া মই ৰছীকেইডাল এনেকৈ মাৰি দিলে আপুনি গম পাব যে কেনেধৰণে মানে ৰছীকেইডাল মই আগতীয়াকৈ লগাই পেলাই ফিনিশিং সিলনিটো মাৰিছোঁ ৰাইট ছাইডৰ ৰছী দুডাল এনেধৰণে জইণ্ট হ'ব আৰু লেফট ছাইডৰকেইডাল ভিতৰ ফালে লৈ থাকিব এইটো হৈছে চোলাটোৰ ফাইনেল লুক কিন্তু চোলাটোত আৰু এডাল লেছ হ'লে যেন ভাল লাগিব মোৰ ঠিক তেনেকুৱা লাগিল সেইকাৰণে মই আকৌ তাত আৰু এডাল লেছ ইউজ কৰিছোঁ ফ্ৰণ্ট ছাইডত তেতিয়া যেন আৰু অকণমান উজ্জ্বল হৈছে তেনেকুৱা লাগিলে আপোনালোকে কমেণ্ট কৰি জনাবচোন কেনেকুৱা লাগিছে চোলাটো আৰু মোৰ চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই সোনকালে ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'টো ইমান সময় চাই থকাৰ বাবে সকলোলৈকে বহুত বহুত ধন্যবাদ